নমস্কার ছাত্র ছাত্রী সকল, আজি মই তোমালোকক অষ্টমমান শ্রেণীৰ গণিত বিষয়ৰ পাঁচ নম্বৰ অধ্যায়টো অলপ আলোচনা কৰিম। পাঁচ নম্বৰ অধ্যায়টো হ'ল তথ্যৰ ব্যৱহাৰ। তথ্য কি বস্তু আমি ষষ্ঠ শ্ৰেণীত সকলোৱে পাইছোঁৱেই, গতিকে দীঘলীয়াকৈ তথ্যৰ বিষয়ে মই নকওঁ। তথ্য কি এইবিলাক তোমালোকে মই জানা বুলি ধৰি লৈছোঁ, কাৰণ ষষ্ঠমান শ্ৰেণীত ভালদৰে আলোচনা কৰা হৈছে। এতিয়া তথ্যটো কেনেদৰে আমি ৰাখিব পাৰোঁ বা এটা তথ্যৰ পৰা আমি কেনেদৰে তাৰ উত্তৰবিলাক উলিয়াব পাৰোঁ, এই যিটো তথ্যবিলাক মানুহবিলাকে কিদৰে সংৰক্ষণ কৰে অথবা কিদৰে তাক ব্যৱহাৰ কৰে, আমি সেই বিষয়ে আজি অলপ আলোচনা কৰিম। প্ৰথমতে মই তোমালোকৰ লগত আলোচনা কৰিম সচিত্ৰ লেখ। সচিত্ৰ লেখটোৰ বিষয়ে অলপ থুলমূল ধাৰণা তোমালোকে ষষ্ঠ শ্ৰেণীত পাইছাই। সচিত্ৰ লেখ হ'ল কিছুমান সৰু সৰু চিহ্ন, চিহ্নৰ দ্বাৰা কিছুমান বৃহৎ তথ্য কি কৰিব পৰা যায়, নিৰ্দেশ কৰিব পৰা যায়। যেনে ধৰা কিতাপৰ কথাটোৱে ক'লোঁ মই, এখন কিতাপৰ এটা আৰ্হি তুমি অংকন কৰি সেই কিতাপখনে কিমানখন কিতাপ বুজাইছে, এশখনো বুজাব পাৰা তুমি, এহেজাৰখনো বুজাব পাৰা, পাঁচখনো পাৰা, দহখনো পাৰা, তেনেকুৱাকৈ মানে কি কৰিব পাৰি, মানে বুজাই ৰাখিব পাৰি। উদাহৰণ হিচাপে মই কিতাপৰ দোকান এখনৰ কথাকেই ক'লোঁ। কিতাপৰ দোকান এখনত তিনিদিনত বিক্ৰী হোৱা কিতাপৰ যিটো তথ্য আমি কেনেদৰে সংৰক্ষণ কৰিব পাৰোঁ সেই বিষয়ে অলপ আলোচনা কৰিম। ধৰা এখন কিতাপৰ দোকানৰ তোমাক তিনিদিনৰ বিক্ৰীটো দিয়া আছে, তুমি সেইখিনি বস্তু ধুনীয়াকৈ তথ্য সহকাৰে প্ৰকাশ কৰিব লাগে, যাৰ সহায়ত যিখিনি তথ্য চালে আমি গম পাম যে সোমবাৰে কিমানখন কিতাপ বিক্ৰী হৈছিল, মঙলবাৰে কিমানখন বিক্ৰী হৈছিল, বুধবাৰে কিমানখন কিতাপ বিক্ৰী হৈছিল, বা সৰ্বমুঠ কিমানখন কিতাপ বিক্ৰী হৈছিল, কোনটো দিনত আটাইতকৈ বেছি কিতাপ বিক্ৰী হৈছিল বা কোনটো দিনত আটাইতকৈ কম কিতাপ বিক্ৰী হৈছিল। উদাহৰণটো মন কৰিবা, এইটোৰ নাম হ'ল সচিত্ৰ লেখ। সচিত্ৰ লেখ, সচিত্ৰ লেখৰ সহায়ত আমি কেনেদৰে তথ্য সংৰক্ষণ কৰিব পাৰোঁ। ধৰা এখন কিতাপৰ দোকান দোকানখনত তোমাক কি দিয়া আছে, তিনিটা বিভিন্ন বাৰত বিক্ৰী হোৱা কিতাপৰ তথ্যখিনি তোমাক দিয়া হৈছে। ধৰা সোমবাৰ এইটো, ধৰা মঙলবাৰ, ধৰা বুধবাৰ, মই তিনিটা দিনৰ ল'লোঁ। সোমবাৰে তোমাৰ কিতাপ বিক্ৰী হৈছিল ধৰা ত্ৰিছখন, মঙলবাৰে বিক্ৰী হৈছিল পঁচিছখন, আৰু বুধবাৰে বিক্ৰী হৈছিল চল্লিছখন কিতাপ, এইখিনি তোমাক দিয়া আছে। এতিয়া কথা হ'ল যে আমি সোমবাৰে যে ত্ৰিছখন কিতাপ বিক্ৰী হ'ল সেইটো আমি কেনেকৈ সচিত্ৰ লেখৰ দ্বাৰা উপস্থাপন কৰিম। একো নাই, একেবাৰে মানে সহজ কথা, তোমালোকে এইটো কিবা জটিল বস্তু বুলি ভাবিব নালাগে। তুমি কি কৰিব লাগে, এই যে ত্ৰিছখন, ত্ৰিছটা যে সংখ্যাটো দিয়া আছে তাৰ বিপৰীতে কেইটামান সচিত্ৰ, চিত্ৰৰ মডিউল আহি কেইটামান এইফালে তুমি অংকন কৰিব লাগে। যেনে ধৰা মই যদি কিতাপৰ আহিটোৱে লওঁ, এনেদৰে দুই তিনি চাৰি পাঁচ, মই পাঁচটা আঁৰি ল'লোঁ। এতিয়া প্ৰশ্ন হ'ল মই পাঁচটা আঁৰি কিয় ল'লোঁ, সেই কথাটো জানিব লাগিব, বুজি ল'ব লাগিব। মই কি কৰিছোঁ যে পাঁচখন কিতাপৰ বিপৰীতেই মই এটা আঁৰি গ্ৰহণ কৰিছোঁ। তুমি সেইটো তুমি মুখেৰে ক'লেতো নহ'ব, সেইটো আমি চোৱাৰ লগে লগে বুজি ল'ব লাগিব যে এখন কিতাপৰ আঁৰিয়ে পাঁচখন কিতাপৰ বিক্ৰী বুজাইছে। সেইটো কেনেকৈ কৰিবা, সেইটো কৰাৰ কাৰণে তুমি কি কৰিব লাগিব, ওপৰত এনেদৰে লিখি থৈ দিব লাগিব যে পাঁচখন কিতাপৰ বিক্ৰী, অৰ্থাৎ এই এটা চিত্ৰই
কিমান খন কিতাব বিক্ৰী হোৱা বুজাইছে পাঁচ খন কিতাব তুমি এনেদৰে লিখি থব লাগিব পাঁচ খন তো তুমি এনেকৈ লিখি সংখ্যাৰেও লিখিব পাৰা এতিয়া এইখিনি জনাৰ পিছত আমাৰ বাকীখিনি কাম কৰাত এইখিনি জনাৰ পিছত আমাৰ বাকী কামখিনি কৰাত সহজ হ'ব এতিয়া পঁচিছ খনৰ রিপোর্ট যে কেইখন হ'ব পাঁচেৰে পঁচিছক হৰণ কৰিলে কিমান হ'ব পাঁচ এক দুই তিনি চাৰি পাঁচখন অৰ্থাৎ মঙলবাৰে তেখেতৰ সেই দোকানীজনৰ পাঁচখন মানে পঁচিছখন কিতাপ বিক্ৰী হৈছিল কাৰণ এখন এটা হাৰিয়ে পাঁচখন কিতাপ বিক্ৰী হোৱাটো বুজাইছে বুধবাৰে চল্লিছখন চল্লিছখনৰ এগেইনষ্টে কেইটা হ'ব আঠটা হ'ব এক দুই তিনি চাৰি পাঁচ ছয় আঠ আঠ গতিকে এনেদৰে আমি কি কৰিব পাৰোঁ এনেদৰে আমি কি কৰিব পাৰোঁ কিতাপৰ বিক্ৰীটো আমি দেখুৱাব পাৰোঁ এইখিনি পাইছানে বুজি চোৱাচোন এক দুই তিনি চাৰি পাঁচ ইয়াত এটা কমি আছে ছয়খন কৰিব লাগিব ত্ৰিছখন আছে নহয় এক দুই তিনি চাৰি পাঁচ ছয় এক দুই তিনি চাৰি পাঁচ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ গতিকে এইখিনিৰ পৰা আমি কি বুজি পাওঁ আমাক যদি সংখ্যা এটা দিয়াও নাথাকে এনেদৰে ইয়াত যদি নাথাকে আমি ওপৰত লিখি দিছোঁ যে পাঁচখন কিতাপৰ বিক্ৰী গতিকে আমি চিত্ৰকেইটা গণি এক দুই তিনি চাৰি পাঁচ ছয় ছয়ৰ লগত পাঁচক পূৰণ কৰি দিলে আমি কিমানখন পাম ত্ৰিছখন কিতাপ যে অৰ্থাৎ সোমবাৰে ত্ৰিছখন কিতাপ তেখেতৰ বিক্ৰী হৈছিল বা মঙলবাৰে পঁচিছখন পাঁচটা চিত্ৰ আছে পাঁচ পাঁচ গুণ পঁচিছ বা বুধবাৰে আঠটা চিত্ৰ আছে আঠ পাঁচ গুণ চল্লিছখন কিতাপৰ বিক্ৰীটো আমি গম পাম এতিয়া এনেকুৱা ধৰণৰ সচিত্ৰ লেখৰ সহায়ত তোমালোকে কি কি গম পাবা কেনেকুৱা ধৰণৰ গম পাবা এইটোৰ সহায়ত গম পাবা যে সপ্তাহটোৰ এনেকুৱা ধৰণৰ প্ৰশ্নই তোমালোকে পাবা মুখামুখি হ'বা বা এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকৰ উত্তৰ পাবলৈ সক্ষম হ'বা কেনেকুৱা এনেকুৱা সচিত্ৰ লেখা থাকিলে হয়তো তোমাক প্ৰশ্ন এনেকৈ কৰিব পাৰে কোনটো দিনত আটাইতকৈ আটাইতকৈ বেছি কিতাপ বিক্ৰী হৈছিল হৈছিল তোমালোকে ঘপককৈ কৈ দিব লাগিব যে বুধবাৰৰ দিনটোত আটাইতকৈ বেছি কিতাপ বিক্ৰী হৈছিল বা আটাইতকৈ কম দিনত কোনটো কিতাপ কোনটো বাৰত আটাইতকৈ কম বিক্ৰী হৈছিল সৰ্বমুঠ বিক্ৰী কিমান তেখেতৰ তিনিদিনত কিমানখন কিতাপ তেখেতে বিক্ৰী কৰিবলৈ সক্ষম হ'ল এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকৰ উত্তৰ তোমালোকে পাবলৈ সক্ষম হ'বা আমাৰ টাইম কিমান গতিকে ইয়াৰ পিছত মই তোমালোকৰ লগত দণ্ডলেখৰ বিষয়ে আলোচনা কৰিম সচিত্ৰ লেখৰ কথা যিহেতু ষষ্ঠ শ্ৰেণীত পাইছাই গতিকে বৰ বেছি ইয়াক দীঘলীয়া নকৰোঁ আজিলৈ ইমানতে এৰিছোঁ ইয়াৰ পিছত মই দণ্ডলেখৰ বিষয়ে তোমালোকৰ লগত আলোচনা কৰিম ধন্যবাদ।